নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আপোনালোকৰ বাবে লৈ আহিছোঁ মাছৰ ৰেচিপি এটা, ফুলকবিৰ সৈতে ৰন্ধা শল মাছ। এই ফুলকবিৰ সৈতে ৰন্ধা শল মাছখন খাবলৈ খুব জুতি লগা হয়। আপোনালোকে এই ৰেচিপিটো এবাৰ নিশ্চয় ট্ৰাই কৰিব। ৰেচিপিটো লগা সামগ্ৰীসমূহ প্ৰথমতে আমি চাই লওঁ আহকচোন। ইয়াৰ বাবে ল'ব লাগিব শল মাছ 4 টুকুৰা, ফুলকবি 2টা লাগিব, ফুলকবি 2টা কাটি ল'ব, আলু 2টা টুকুৰা কৰি কাটি ল'ব, বিলাহী 1টা টুকুৰা কৰি কাটি ল'ব, নহৰু কেইফুটামান ল'ব, পিঁয়াজ 1টা, আদা 1টুকুৰা খুন্দি ল'ব আৰু ধনিয়া পাত 1 মুঠি ল'ব। ফুলকবিখিনি ভিডিঅ'টোত দেখুওৱা ধৰণে কাটি ল'ব। সকলোখিনি পাচলি ভিডিঅ'টোত দেখুওৱাৰ ধৰণে কাটি ল'ব। আদা নহৰুখিনি খুন্দি ল'ব, ধনিয়া গুড়ি 1 চামুচ, জিৰা গুড়ি 1 চামুচ, জলকীয়া গুড়ি 1 চামুচ আৰু শুকান জলকীয়া 1টা ল'ব লাগিব। কেৰাহীত প্ৰয়োজন মতে মিঠাতেল দি দিব। তেলখিনি ভালকৈ গৰম হ'লে নিমখ হালধি ভালি ৰখা মাছকেইটি ভালকৈ ভাজি ল'ব লাগিব। মাছকেইটি ভজা হৈছে, এতিয়া প্লেট এখনত উলিয়াই ৰাখিব। সেই মাছ ভজা তেলখিনিতে প্ৰথমতে শুকান জলকীয়াটো দি দিব আৰু তাৰপিছত কাটি লোৱা পিঁয়াজখিনি দিব। পিঁয়াজখিনি দি 1/2 মিনিটমান ভাজি ল'ব। আধা মিনিট পিছত খুন্দি লোৱা আদা নহৰুখিনি দি দিব লাগিব। আদা নহৰুখিনি দিও চেপা কণ্ঠটো যোৱালৈকে ভাজিব লাগিব। তাৰপিছত কাটি লোৱা বিলাহীখিনি দি দিব। বিলাহীখিনি দি যেতিয়ালৈকে বিলাহীখিনি কোমল হৈ নাযায় তেতিয়ালৈকে ভাজি ল'ব লাগিব। তাৰপিছত সোৱাদ অনুসৰি নিমখ আৰু হালধিখিনি দি ভালকৈ মিহলি কৰি ল'ব। বিলাহীখিনি যেতিয়া কোমল হ'ব তেতিয়া কাটি লোৱা ফুলকবিখিনি দি দিব আৰু একেলগতে অলপ পিছত আলুখিনিও দি দিব। তাৰপিছত পুনৰ সকলোখিনি মচলাৰ সৈতে মিহলি কৰি ল'ব। ঢাকনিখন লগাই দিব আৰু পাচলিখিনি সিজিব দিব। ঢাকনিখন গুচাই এবাৰ মিহলি কৰি ল'ব। তাৰপিছত পুনৰ ঢাকনিখন লগাই দিব। ঢাকনিখন গুচাই আৰু ভালকৈ পাচলিখিনি মিহলি কৰি ল'ব। এতিয়া জোখমতে গৰম পানী দি দিব। গৰম পানীখিনি দি ভালকৈ আঞ্জাখন উতল আহিবলৈ দিব। ভালকৈ উতল আহিলে ভাজি ৰখা মাছকেইটুকু দি দিব। তাৰপিছত শুকান মছলাখিনি দি দিব আৰু ভালকৈ মিহলি কৰি ল'ব। শেষত ধনিয়া পাতখিনি দি দিব আৰু ধনিয়া পাতখিনি দি গেছ ষ্ট'ভটো বন্ধ কৰি দিব। এয়া ফুলকবিৰ সৈতে ৰন্ধা শল মাছৰ ৰেচিপিটো মোৰ ৰেডি হৈ গ'ল। এই ৰেচিপিটো চাই যদি আপোনালোকে ভাল পাইছে তেতিয়াহ'লে ভিডিঅ'টোত এটা লাইক কৰিব, কমেণ্ট কৰিব আৰু বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব।
আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই তেতিয়াহলে ছাবস্ক্রাইব কৰিব, কাষত থকা বেল আইকনটো ক্লিক কৰিব। পুনৰ উপস্থিত হ'ম এটি নতুন ভিডিঅ'ৰ সৈতে। আজিলৈকে আহিছোঁ, ধন্যবাদ।